24 বছৰীয়া শাসনৰ অন্ত পেলাই উৰিষ্যাত গাদিচ্যুত হল বিজু জনতা দল ৰাজ্যখনৰ বিধানসভা নিৰ্বাচনত বিজেপিয়ে পালে 78 খন আসন বিপৰীতে 51 খন আসন লাভ কৰে নবীন পাটনায়ক নেতৃত্বাধীন বিজু জনতা দলে 147 খন আসনযুক্ত উৰিষ্যা বিধানসভাত কংগ্ৰেছে লাভ কৰে 19 খন আসন প্ৰথমবাৰৰ বাবে উৰিষ্যাত চৰকাৰ গঠনৰ দিশে বিজেপি একক সংখ্যাগৰিষ্ঠতাৰে বিজেপিৰ দখললৈ 78 খন আসন 24 বছৰ শাসন কৰা বিজেডিৰ হাতলৈ গল মাত্ৰ 51 খন আসন 2019 ত বিজেডিয়ে লাভ কৰিছিল 113 খন আসন লোকসভা নিৰ্বাচনতো উৰিষ্যাত বিজেপিৰ চমকপ্ৰদ উত্থান 21 খন আসনৰ ভিতৰত 20 খন আসনেই লাভ কৰে বিজেপিয়ে লোকসভাত বিজেডিয়ে নাপালে এখনো আসন বিপৰীতে কংগ্ৰেছে দখল কৰে এখন আসন পাঁচবাৰকৈ চৰকাৰ গঠন কৰা বিজেডিৰ বাবে এইবাৰ নিৰ্বাচন আছিল অতি প্ৰত্যাহ্বানজনক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত বিজেপিয়ে উৰিষ্যাত চলাইছিল জোৰদাৰ প্ৰচাৰ 10 খনকৈ নিৰ্বাচনী ৰেলী অনুষ্ঠিত কৰিছিল প্ৰধানমন্ত্ৰী মোদীয়ে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উৰিষ্যাত চলাইছিল মাৰাথন নিৰ্বাচনী প্ৰচাৰ জয় জগন্নাথ ধন্নিৰে বিজেপিয়ে শাসনৰ পৰা গাদিচ্যুত কৰিলে নবীন পাটনায়ক নিৰ্বাচনত চৰ্চালৈ আহিছিল এটা বিশেষ নাম বিজেপি ইস্যু হিচাপে লৈছিল জগন্নাথ মন্দিৰৰ ৰত্নভাণ্ডাৰৰ চাবি তিনিপাত চাবিৰ এপাত চাবি ক'ত আছে হিয়া কোনেও নাজানে সন্ধানহীন চাবিৰ প্ৰসংগৰে বিজেপি সমালোচনা কৰিছিল বিজেডি পাটনায়কৰ সৈতে চাৰ দৰে লাগি থকা ভি কে পাণ্ডিয়ানো আহিছিল চৰ্চালৈ উৰিষ্যাত চৰকাৰ পাণ্ডিয়ানৰ নিৰ্দেশত চলা বুলি অভিযোগ আনিছিল বিজেপিয়ে উৰিষ্যা জাতীয়তাবাদীও এইবাৰ নিৰ্বাচনত পালন কৰিছিল গুৰুত্বপূৰ্ণ ভূমিকা নিৰ্বাচনী প্ৰচাৰত প্ৰত্যক্ষ ৰূপত দেখা গৈছিল বিজেপিৰ আক্ৰমণৰ ছবিখন পাণ্ডিয়ানৰ সৈতে মিলি পাটনায়কে বিজেপিৰ বিৰুদ্ধে চলাইছিল নিৰ্বাচনী প্ৰচাৰ 2000 চনৰ পৰা 2009 চনলৈ বিজেপিৰ মিত্ৰতাত আছিল বিজেডি কিন্তু 2009 চনৰ সাধাৰণ নিৰ্বাচনত ভংগ হয় বিজেপিৰে থকা এই মিত্ৰতা 24 সাধাৰণ নিৰ্বাচনৰ পূৰ্বে পুনৰ নবীন পাটনায়কক মিত্ৰতাৰ প্ৰস্তাৱ দিছিল বিজেপিয়ে কিন্তু এই প্ৰস্তাৱ নাকচ কৰাৰ ফল হাতে হাতে পালে উৰিষ্যাত 24 বছৰ ধৰি শাসন চলোৱা মুখ্যমন্ত্ৰী গৰাকীয়ে ইতিমধ্যে ৰাজভৱনত নবীন পাটনায়কে দাখিল কৰিলে নিজৰ পদত্যাগ পত্ৰ নেচনেল ডেস্ক NB News NB News, Hohos Choral Bachat, Novo Fartor Kotha.